এফাকিজেন চিনাকি কবিতাই মোৰ ইয়াৰ ফুলনিত ৰং সিঁচিছে চিনাকি চিনাকি এটি সুৰে মোৰ ৰাখিব তেনে চকা এফাকিজেন চিনাকি কবিতা সো হেল্লো গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে সো এতিয়া ৰাতিপুৱা হৈছে মই আছিলোঁ আদাবাৰীত তো মই ভাবিলোঁ আজি ৰাতিপুৱাৰ পৰা গধূলিলৈকে এটা ব্লগ বনাই দিওঁ তো বহুত দিন ব্লগো বনোৱা নাই ভিডিঅ' চিডিঅ' দিয়া নাই ইমান তো এক্সামো শেষ হ'ল তো চাওক আজি ভিডিঅ'টো গোটেই গধূলিলৈকে দিম সো মই ৰাতিপুৱাৰ পৰা একদম ব'ৰ হৈ আছোঁ তো সেইকাৰণে মই এতিয়া ছাতৰ ওপৰত আহিছোঁ তো কি মজা ভিউ ৰাতিপুৱাই পুৱাই আৰু ৰ'দ দি আছে এইফালে পুৰা ব'ৰ হৈ আছোঁ একদম কি এটা বস্তু এটা দেখা পালোঁ আমি টিঙৰ ওপৰত লাও গছ দিয়া সকলোৱে দেখিছোঁ কিন্তু টিঙৰ ওপৰত লাও গছৰ চাং দিছে তো চাব মই দেখাইছোঁ এইটো দেখিছেনে টিঙৰ ওপৰত লাওৰ চাং এইটো টিঙৰ ওপৰত মানে চাৰিটা খুঁটি পুতি টিঙৰ ওপৰত চাৰিটা খুঁটি পুতি চাং দিছে তাতে লাও গছ লাও লাগিও আছে সো এইখিনি জেগাতে মই এটা ৰিলছো বনাইছিলোঁ এই ৰামচন্দ্ৰ আহিছে এই গানটোত তো ৰিলছটো মই দেখাই আছোঁ চাওক কি কৰিম আৰু এনেই ব'ৰ হৈ আছোঁ চ' বৰিং লাইফটো দেখাইছোঁ আৰু কিমান আৰু বৰিং লাইফষ্টাইল দেখাই থাকিম চ' এইফালে তলত স্কুটিখন আছে তো ভাবিলোঁ এনে ব'ৰ হৈ থকাতকৈ স্কুটিখনে অলপমান ধুই দিওঁ ইয়াতে জেঠি চাহ বনাই আছে তো চাহ খাই কেনে মই যাওঁ তলত স্কুটিখন ধুওঁ স্কুটিৰ অৱস্থা পূৰা লেতেৰা হৈ আছে চ' চাই থাকক স্কুটিখনকে ধুব আজি চ' কিমান অলপমান জেগাত স্কুটিখন ঘূৰাই ল'লোঁ এতিয়া ইয়াতে ধুওঁ স্কুটিখন যোনে ধুৱাব লাগি নিশা মোখনা তুলিৰ মায়া ভৰা জোনাকী নিশা সুবাসী সমীৰে চুমেনা সুবাসী সমীৰে চুমেনা এফাকি যেন চিনাকি কবিতাই মোৰ ইয়াৰ ফুলনিত ৰং সিঁচিছে চিনাকি চিনাকি এটি সুৰে মোৰ ৰাখিব তেনে চকা এফাকি যেন হৈ গ'ল চেম্পুৰে এতিয়া পানী চিনাকি চিনাকি এটি সুৰে মোৰ ৰাখিব তেনে চকা
হৈ গ'ল গাড়ী ধোৱা এতিয়া বলক আকৌ বৰ হৈ থাকোঁ A few moments later. So finally স্কুটি ধুই মই গা পা ধুই ভাত পানী খাই আকৌ ছাতৰ ওপৰত আহিলোঁ কিন্তু এইবাৰ ৰ'দটো একদম পুৰি আছে একদম মানে দুপৰীয়া ৰ'দ যে so 2000 years later. So ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো চাই যদি ভাল পালে এটা লাইক কৰিব আৰু লগতে আমাৰ চেনেলটো যদি কোনোবা নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবা বাই বাই